Ibrahim ke Pak? Happy Holi, Happy Holi সকলকে আজি অলপ সেটআপটো বেলেগ এটা ষ্টাইলত সেটিংস কৰিছো মানে এয়া আমাৰ ভণ্টিয়ে লগাই পঠিয়াছে প্ৰথম হোলি মানে ভাগিনটো প্ৰথম লগালে আৰু তাৰপিছত নেক্সট টাইম ভণ্টিয়ে লগালে এবাৰ ওলাই যাওঁ আমাৰ চাইলে অকণমান কালা চালা বদলি হ'বগৈ লাহেকৈ গৈ পিনি ফুটেজটো দেখিছে নাই দেখা প্ৰথম হেৰিয়ত এইটো কি মোবাইল হোল্ডাৰত লগাই লৈছোঁ মানে তাইক ভিডিঅ'টো ওলাইছেনে নাই অলপ ভগৱানে জানে একবাৰ চাই লওঁ তথাপি ৰখি পিনি মজা এবাৰ মোৰ কাৰণে অকণমান দুশ্মন ৰখি আছে মানে আগত অকণমান দুশ্মনৰ লগত এটেক কৰোগৈ গৈ পিনি আজি মোবাইল চোবাইল পৰি থাকে বুলি ভয় হৈছে নহয় আপোনালোকে হোলি খেলিছেনে নাই খেলা কমেণ্টত ধুনীয়াকৈ এটা এটা জনাব চবে কোনে কোনে হোলি খেলিলে কোনে কোনে বোকা হোলি খেলিলে লগা এইটো দেই এইখন আমাৰ পিছখন মানে একচুৱেলি আমাৰ টুৰ্ণামেণ্ট খেলা থকা আছে আৰু সেইটো আমাৰ পেভিলিয়নটো এতিয়া চবকে মই হোলি লগামকৈ গৈ পিনি ইয়াৰ পেকেট লৈ ফুৰিছোঁ এইফালে হেপি দিৱালী অ হোলি এইফালে আৰু আছে মানুহ লগাবলৈ চবকে লগামকৈ গৈ পিনি সেইটোৱেতো সেইটোৱে মেইন অঁ ৰ'ব গালতে লগাম অকণমান হেপি দিৱালী এইফালে আৰু মুখখন উলিয়া হেপি দিৱালী অ কি হোলি মুখখন হেপি বাৰ্থডে এইফালে এইফালে মুখখন এইফালে তোৰ মুখত একোৱে নাই এইফালে ফেমাছ হৈ যাবি তই হেপি দিৱালী এইফালে হেপি হোলি দিৱালী অ জান বেগ লগা না এইফালে না মুখখন হেপি বাৰ্থডে টু ইউ ইয়াত আমাৰ লাহেকৈ আজি খেলখনৰ উইনাৰটো ইয়াতে ওলাব মানে একচুৱেলি হেপি হোলি মানে উইনাৰ আজি হেপি হোলি উইনাৰ ওলাব মানে মোক মই বেছি নালোঁ আজি অলপ দেৰিকৈ আকৌ কথা পাতিম মানে একচুৱেলি ভিডিঅ'টো ছুটি মাতি যাব নাম আৰু হেপি হোলি এই নাই লগা ভালকৈ আইঅ মোৰ হেপি দিৱালী আও মোৰ শুনো কল কাণতে অ তাৰ মাথা খতম হৈ আছে অৱস্থা মই না মই এই একেলগে গোটেইখিনি নহয় অকণমান দিয়ক অকণমান খতম অকণমান এইটোহে মেইন হোলি বুলি কয় হয় নে জান টকাই ইয়াকো লগাব লাগিব নহয় দিয়কচোন ঢালক অকণমান হেক নকৰিব ঢেৰ মানুহক লগাব আছে পুৰা আউট অফ ষ্টক হৈ আছে মাল হয় হয় হেপি দিৱালী হেপি দিৱালী হেনো কেলাইডাল দিয়ক এইখিনি অকণমান দেৰিকৈ চলাব লাগিব কাম বিভিন্ন প্ৰান্তৰ পৰা অহা খেলুৱৈসকল তথা আমাৰ হোলি স্পেচিয়েল ক্ৰিকেট টীমৰ তথা উদযাপন কমিটিৰ বুলি নক'লেও ভুল নহয় মেন অফ দ্য মেচ ধন্যবাদ ইয়াৰ পিছতে ষ্টাৰ ছুপাৰ ছিক্স ষ্টাৰ দলক তেখেতক পুৰস্কাৰ দি দিব দেৱাশীষ চাংমাই
Yeah, I'm going to carry it.